যিমানেই নাকান্দ কিয় তোর চকু পানী মচিবলৈ তোক মই এখন ফটা ৰুমালো দিব নোৱাৰো। মোৰ চাফা কথা, মই তোক নাম দিছো, ঠিকনা দিছো, গতিকে এক্টিং ফেক্টিং কৰি পেলাই আমাৰ বদনাম কৰিব নোৱাৰে। বাকী তোর নাম ঠিকনা মই নাইকিয়া কৰি পেলাম। ঠিকনা হৈছে মোৰ বংশ আৰু মোৰ নাম হৈছে মোৰ অভিনয় কৰা চৰিত্ৰ। তুমি এতিয়া নাম বা ঠিকনা এতিয়া জৰুৰী হৈ থকা নাই।